নমস্কার, মোৰ নাম শ্ৰী কণকণ জ্যোতি দত্ত। মই আবৃত্তি কৰিবলৈ লোৱা কবিতাৰ শিৰোনাম অসমীয়া ডেকাৰ উক্তি, কবি ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালা। শক্তি পুত্ৰ মই ভক্তি বুকুত লৈ মুক্তিৰ প্ৰয়াসী হৈ অৰ্জুন মই গান্ধীবি মই ধনঞ্জয় মৃত্যুক কৰিছো জয়। মই অসমৰ মই ভাৰতৰ মই ডেকালৰ অগ্নিময় মই ভাৰতৰ নবীন সূৰ্য পূৰ্বাচলত বজাওঁ তুৰ্য। মোৰ পোহৰৰ গানে আকাশে আকাশে দেশে মহাদেশে মুগ্ধ কৰিব আলোক যাত্ৰী। শেষ হব শেষ নোহোৱা ৰাত্ৰি কৰিম জগত জয় নবীন সূৰ্য মই। উপচি আহিব পোহৰৰ থলুই তৰ তৰে ফেনে ফুটুকাৰে ফেৰিল শুভ্ৰ জ্যোতি প্ৰপাতৰ জল। হাতীপতিয়েদি ঐৰাবাতেদি কত নগৰৰ অলি গলিয়েদি কত মেধাবীৰ মহামণিষীৰ মনৰ মাজেদি গোবিন্দ্ৰ যিনি হম মহামণিষাৰ মহাসাগৰ তিৰোম। ধন্যবাদ।